আপোনালোক ক'লে আজি মই নতুন ভিডিঅ' লৈছোঁ। বহুত দিনৰ মূৰত আপোনালোকক লগ পাইছোঁ। আজি আচলতে কি জানেনে, আজি গোটেই মোৰ ফ্ৰেণ্ডছবিলাক মাতি আমি বল ধৰাধৰি খেলিছোঁ। সেইকাৰণে বহুত ভাল লাগে মোৰ বল ধৰাধৰি খেলি। আৰু আপোনালোকে চাব আৰু কমেণ্টত জনাব, আৰু আপোনালোকে খেলিব মাজে মাজে। আৰু আচলতে এইটো এটা ফিল্ড হৈ গ'ল, আপোনালোকক দেখাম দেই ফ্ৰেণ্ডছ। এতিয়া বলক জনা, বেছি দেৰি নকৰোঁ, বলক আমি বল কেটছ কৰোঁ। ফ্ৰেণ্ডছ, এইটো মোৰ বল, বাৰ্বি বল, আৰু বহুত আমি ফূৰ্তি কৰিম। এতিয়া আপোনালোক আমি খেলোঁ। মই ফাৰ্ষ্টতে চেণ্ডেলযোৰ খুলি ল'ম। তুমি কৈ থকা আকৌ ফ্ৰেণ্ড কেনেকুৱা লাগে? মানে কেপ্টেইন কোন জানে, মোক পাপা আৰু খৰি ডাঙৰে, সেইকাৰণে আপোনালোকে দেখা নাই চাগে, আপোনালোকক অলপ দেৰি পিছত চিনাকি কৰাই দিম। কোনে কোনে খেলিছে আপোনালোকক দেখাইছোঁ। এয়া টুইংকল, আৰু সেয়া বাবু দাদা, আৰু এয়া হয় লজি। আপোনালোকে চাগে গম পাইছিলে পাপাহঁতৰ যে মেৰেজটোত ওলাইছিলে, কিন্তু তিৰকি নাই আজি টীমত। দেই ফ্ৰেণ্ডছ, মই আছোঁ, আৰু টুইংকল আছে, আৰু বাবু দাদা, আৰু লজি, আৰু কেপ্টেইন, এইকেইটা কেপ্টেইন দে, এইটো পাপা, আৰু সেইটো খৰিদা দেখিছেনে, আপোনালোকক খৰিদাক চিনাকি কৰি দিম বুলি কৈছিলোঁ, এয়াই খৰিদা। যদি যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব, ওপৰত থকা বেল বাটনটো প্ৰেছ কৰিব। আজিলৈ বাই বাই, চি ইউ, তাতে কেয়াৰ। লাষ্টত আপোনালোকক এটা কথা কৈ যাওঁ দেই, আপোনালোকক যে ভিডিঅ'বোৰ দিওঁ আপোনালোকে চাই নাই আৰু কমেণ্ট কৰে নে? কমেণ্ট কৰিব দেই, কিছুমানে কিন্তু নকৰে, মোৰ বৰ বেয়া লাগে। আপোনালোকে কৰিবচোন দেই, মোৰ মানে কৰিলে বহুত মনটো ফূৰ্তি লাগে। আৰু আপোনালোকে আমাৰ ঘৰলৈ আহিব, আকৌ নাহাই হ'ল দেখোন। কিন্তু আপোনালোকে গোলাঘাট আহিলে আহিব মোৰ ঘৰলৈ, হ'লেও দূৰত থাকে যদি গোলাঘাট আহিলে মোৰ ঘৰলৈ আহিব, বহুত ফূৰ্তি কৰি বলো খেলিম দেই ফ্ৰেণ্ড। টাটা, বাই বাই।